Go back, go back! Go back, go back! High, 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 high! High, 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 high! Police go back! Go back, go back! Go back, go back! Police go back! Go back, go back! High, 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 high! Police! अरे तुमको धक्का लग रहा है तो क्या हो गया क्या मैं क्या मानूं हां मानने लगा मैं बोलता हूं मैं बोलता हूं धक्का मत मारो11 ডিসেম্বর টুত আমি সমগ্র অসমৰ ৰাইজে কলা দিবাক হিচাপে মাদি আহিছো আজিৰ দিনটোতে কাখন গিহিত কৰি তেওঁলোকে আইন প্ৰণয়ন কৰি পেলাই এই কাখন গিহিত কৰিবৰ কাৰণে যি ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ বিৰোধিতা কৰি পেলাই সদৌ অসম ছাত্ৰন্তা আৰু অসমৰ খিলঞ্জীয়া ৰাইজে কিন্তু প্ৰতিবাদ জনাইছে আজিৰ এই দিনটোতে আমি সদৌ শিৱসাগৰ জিলা ছাত্ৰন্তাই ঐতিহ্যমণ্ডিত এই শিৱসাগৰ শিৱদৌলৰ সন্মুখত আমি আজি কলা পতাকাই কলা দিৱস হিচাপে পালন কৰিছোঁ যিটো সময়ত যোৱাকালি তেওঁলোকে শ্বহীদ দিৱস পাতিছে ৰজাঘৰীয়া পৰিয়ালে যিটো সময়ত অসম চুক্তিক অৱমাননা কৰি পেলাই তেওঁলোকে শ্বহীদ দিৱস পাতিছে তাৰ কোনো মূল্য নাই যিটো সময়ত অসম চুক্তিক নস্যাত কৰি তেওঁলোকে 2014 চনলৈকে অহা বিদেশী কেছ জাপি দিবলৈ লৈছে তেওঁলোকে জোৰ জবস্তি কৰি পেলাই কেন্দ্ৰীয় চৰকাৰে অসম চৰকাৰে এই কথাটো যিদিনাখনৰ পৰাই কাখন তেওঁলোকে গৃহীত কৰিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিলে সেই সময়তে সদৌ অসম ছাত্ৰ সন্থাৰ বিভিন্ন দল সংগঠন আৰু ৰাইজৰ সহযোগত কিন্তু ৰাজপথ উঠাই আছিল তেওঁলোকে কোনো ধৰণৰ কিন্তু সমস্যাটো সমাধান কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ নকৰি কেন্দ্ৰীয় চৰকাৰৰ ওচৰত সেৱ প্ৰতিপন্ন হৈ অসম চৰকাৰে তেওঁলোকক অৰিহণা যোগাইছে যে কাখন তেওঁলোকে ইয়াত প্ৰণয়ন কৰি 2014 চনলৈকে তেওঁলোকে বিদেশী অহাটো বা বিদেশীক ইয়াক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে যিটো তেওঁলোকে উঠি আহিছে এই কথা কোনো কাৰণত সদৌ অসম ছাত্ৰন্তা আৰু অসমৰ খিলঞ্জীয়া ৰাইজে মানি নলওঁ যেতিয়ালৈকে তেওঁলোকে 2014 চন নহয় 1971 চনৰ 25 মাৰ্চৰ পিছলৈকে অহা সি সি বিদেশীক চিনাক্ত কৰি পেলাই আমি কথা কৈছিলোঁ সেই সময়ত কেন্দ্ৰীয় চৰকাৰ আৰু সদৌ
আহ্বান জনাইছো।